अंक तो टाइम एंड वर्क समय और कम ये अक पुलिस रिटेन बुलिये नेप सीटेट बुलिये एसएससी जीडी अन्न्य जिको कम्पिटिटिव परीक्षा एने प्रश्न पर एक नम्बर आपनर पकेट सोम गति के यार सूपार ट्रिक तो शिकी लग और सूपार फर्मुला कि एम टू इंटू डि टू इकुअल एम ओवान इंटू डि ओवान देट इज द्वितीय वाक्यर मानु पूरण द्वितीय वाक्यर दिन समान प्रथम वाक्यर मानु पूरण प्रथम वाक्यर दिन अधिकारी पी एस रिसार्च सेंटर स्वागत जानसो आज मैं गणितर एने फर्मुला जी सूपार ट्रिक्स है सही फर्मुला मैं अपना सम्मुख आग बढ़ा विचार और यह फर्मुला जानिले अपना टाइम एंड वर्क अर्थात समय और कम सम्बन्ध जिकोधरण प्रश्न उत्तर आपनलोके अनायासे करिब पारिब आरु यार मैं दुटा प्रश्न उत्तर मैं आपनलोकक अंक हिसाबे करि देखुवाम आपनलोके ए भिडिओटो सम्पूर्ण रूपे साउक आरु बुझिबोले आपनलोक सक्षम होक आरु खे सुपार फर्मुलाटो होइसे कि एम टू इंटू डि टू इकुअल एम ओवान इंटू डि ओवान देट इज द्वितीय वाक्यर मानु पूरण द्वितीय वाक्यर दिन समान प्रथम वाक्यर मानु पूरण प्रथम वाक्यर दिन ए सूपार ट्रिक मेथ्सर सूपार ट्रिक्स फर्मुला फर्मुला जानिले अक आसाम पुलिस ए बी यू बी रिटेन एग्जाम एस एस सी जि डि आर्मी जि डि टेट सी टेट मुठर ऊपर सकोधर कम्पिटिटिव एग्जाम मैं अपनालोक वन मार्क मैं अपनालोक प्रदान करलो भिडिओ आपनालोके सम्पूर्ण रूपे साउक और ये फर्मुला बुझी लग ऊर जन बनवाय काम चल्लिस दिन सम्पूर्ण पारे কেজন বনুয়ায় ওঠৰ জন বনুয়ায় কিমান দিনত চল্লিছ দিনত কামটো সম্পূৰ্ণ কৰিব পাৰে সেই কামটো পোন্ধৰ দিনত শেষ কৰিবলৈ কিমানজন বনুৱা লাগিব সেইটো হ'ল কুৱেশ্যন অপশ্যন এ বিছ অপশ্যন বি টুৱেণ্টি ছেভেন অপশ্যন চি ফৰ্টি অপশ্যন ডি ফৰ্টি এইট চলিউশ্যন এম টু ইনটু ডি টু ইকুৱেল एम ओवान इंटु डि ओवान यू फर्मुला एम टू इंटु डि टू इकुअल एम ओवान इंटु डि ओवान अर्थात द्वितीय वाक्यर मानु पूरण द्वितीय वाक्यर दिन समान प्रथम वाक्यर मानु पूरण प्रथम वाक्यर दिन एम एम मेन बुझा मानु टू मानने द्वितीय वाक्य द्वितीय वाक्यर एम एम मानने मेन द्वितीय वाक्यर मेन डि टू द्वितीय वाक्यर डे अर्थात द्वितीय वाक्यर दिन एम मानने मेन ওৱান অৰ্থাৎ প্ৰথম বাক্যৰ মেন মানু ইনটু ডি ওৱান মানে ওৱান মানে প্ৰথম বাক্য প্ৰথম বাক্যৰ ডে তাত প্ৰথম বাক্যৰ দিন এতিয়া ইয়াৰ লগত কি কৰিলে মানবোৰ পাতি গ'লেই হ'ল এতিয়া মান পাতি যাব লাগে কি হ'ব যে এম টু দ্বিতীয় বাক্যৰ মানুহ এতিয়া দ্বিতীয় বাক্যটো চাব লাগিব প্ৰথম বাক্য পঢ়ি লৈছোঁ ওঠৰজন বনোৱাই এটা কাম চল্লিছ দিনত কৰিব পাৰে এইটো প্ৰথম বাক্য ইয়াত প্ৰথম বাক্য শেষ এতিয়া দ্বিতীয় বাক্যলৈ যাওঁ সেই কামটো পোন্ধৰ দিনত শেষ কৰিবলৈ কিমানজন বনোৱা লাগিব এতিয়া বনোৱা লাগিব এইটো প্ৰশ্নহে সুধিছে কিমানজন বনোৱা লাগিব এইটো প্ৰশ্ন সুধিছে গতিকে এইটো এম টুটো এম টুৱেই থাকিব এইটো এম টু হ'লে এম টু এতিয়া কিমানজন মানুহ লাগিব বা বনোৱা লাগিব এইটো উলিয়াব লাগিব গতিকে এম টুৱেই থাকিলে ইনটু ডি টু দ্বিতীয় বাক্যৰ দিন কিমান দ্বিতীয় বাক্যত দিন কিমান দিয়া আছে এতিয়া দ্বিতীয় বাক্যত দিন কিমান দিয়া আছে সেই কামটো পোন্ধৰ দিনত শেষ কৰিবলৈ অৰ্থাৎ দ্বিতীয় বাক্যত দিয়া আছে পোন্ধৰ দিন পোন্ধৰ দিন এতিয়া ডি টু হ'লে ইয়াত কি হ'ব ফিফটিন ইকুৱেল প্ৰথম বাক্যৰ মানুহ এম ওৱান প্ৰথম বাক্যত মানুহ কিমান আছে ওঠৰজন বনোৱাই এতিয়া ওঠৰ এইটিন ইনটু প্ৰথম বাক্যৰ ডি ওৱান প্ৰথম বাক্যৰ দিন কিমান চল্লিছ দিনত ফৰ্টি এইটো ফৰ্টি এতিয়া অংকটো কৰিলেই উত্তৰটো ওলাই যাব এতিয়া চাওক এইটিন ইনটু ফৰ্টি প্ৰথমে ওঠৰ আৰু চল্লিছ পূৰণ কৰি লওক ইয়াৰ পূৰণফলটো ইয়াত পাতি ল'ব লাগে এইটো কিমান ল'ব লাগে এইটিন ইনটু ফৰ্টি এই দুটা পূৰণ কৰিলে এতিয়া ওঠৰ লগত চল্লিছ পূৰণ কৰিলে কিমান হ'ব মুখে মুখে কৰিলে এইটো এটা শূন্য আছে এইটো বহি গ'ল এটা শূন্য আছে ডাইৰেক্ট বহি গ'ল একো কৰিবলৈ দৰকাৰ নাই এইটো নাই বুলি ভাবিলেই হ'ল এইটো মই কাটিয়ে দিছোঁ নাই বুলি জিৰ'টো ইয়াত বহুৱাই দিলোঁ এতিয়া এই ওঠৰ আৰু চাৰিয়ে পূৰণ কৰক ওঠৰ চাৰি কিমান বাসত্তৰ চাৰি ওঠৰ বাসত্তৰ সাতশ বিছ হয় নহয়
আপোনালোকে ঘৰত পূৰণ কৰি চাব, ওঠৰ আৰু চল্লিছ এটা পূৰণ কৰি চাব, সাতশ বিছ পাব। ইয়াত মান বহুৱাই দিছোঁ ছেভেন টুৱেণ্টি, সাতশ বিছ। এতিয়া এমটো উলিয়াব লাগে, কিন্তু এমটো এতিয়া এমটো ইনটু ফিফটিন হ'লে এই দুটা পূৰণ হৈ আছে, ইফালে গ'লে কি হ'ব, হৰণ হ'ব। গতিকে পূৰণ ইফালে গ'লে হৰণ হ'ব, ইয়াতে বাই ফিফটিন, এইটো সাতশ বিছ হৰণ পোন্ধৰ, ছেভেন টুৱেণ্টি বাই ফিফটিন। এতিয়া কটাকুটি কৰিলে যি ওলায় সেইটোৱে উত্তৰ। হৰৰ এককৰ ঘৰত কিমান আছে, পাঁচ। এতিয়া লবৰ উপ এককৰ ঘৰত আছে জিৰ', গতিকে এককৰ ঘৰত পাঁচ বা শূন্য থাকিলে সেই সংখ্যাটো পাঁচেৰে বিভাজ্য হয়। গতিকে পাঁচেৰে কাটি দিওঁ, পাঁচ তিনিগুণ পোন্ধৰ, পাঁচ তিনিগুণ পোন্ধৰ, পাঁচেৰে ওপৰক কাটা। পাঁচেৰে কাটিলে কিমান হ'ব, পাঁচেৰে কাটিলে পাঁচ এগুণে, পাঁচ এগুণে পাঁচ হ'লে সাত আছে, দুই ইফালে গুচি গ'ল, হ'লে বাইছ হ'ল, হয়নে, বাইছ হ'ল। বাইছক পাঁচেৰে কৰিলে পাঁচ চাৰি গুণ বিছ, আকৌ দুই থাকিলে, দুই ইয়ালে গুচি আহিলে, বিছ হ'ল, পাঁচ চাৰি গুণ বিছ, অৰ্থাৎ কিমান হ'ল, ওৱান ফৰ্টি ফ'ৰ বাই থ্ৰী। আকৌ আকৌ তিনিৰে ওৱান ফৰ্টি ফ'ৰক তিনিৰে কাটিলে তিনি চাৰি গুণ বাৰ, হয়নে, তিনি চাৰি গুণ বাৰ, তিনি পাঁচ গুণ পোন্ধৰ, পোন্ধৰ হ'লে বেছি হ'ব, গতিকে তিনি চাৰি গুণ বাৰ হ'ল, এফালে চৈধ্য আছে, দুই থাকিলে, দুই ইয়ালৈ গুচি আহিলে, কিমান হ'ল, টুৱেণ্টি ফ'ৰ, চৌব্বিছ হ'ল, তিনিৰে কাটা, তিনিৰে কাটিলে তিনি আঠ গুণ কিমান, তিনি আঠ গুণ চৌব্বিছ, গতিকে ফৰ্টি এইট, এইটো দ্বিতীয় বাক্যৰ মানুহ ফৰ্টি এইট, আঠচল্লিছজন। অপশ্যন এ টুৱেণ্টি, বি টুৱেণ্টি ছেভেন, চি ফৰ্টি, ডি ফৰ্টি এইট, এইটো ফৰ্টি এইট, এই ডি, অপশ্যন ডি। গতিকে টাইম এণ্ড ৱৰ্কৰ যিকোনো ধৰণৰ অংকৰ বাবে এই ফৰ্মুলাটো ল'ব, এম টু ইনটু ডি টু ইকুৱেল এম ওৱান ইনটু ডি ওৱান। এই ফৰ্মুলাটো মুখস্থ থাকিলে আপোনালোকৰ যিকোনো ধৰণৰ এই এনেধৰণৰ প্ৰশ্নৰ ক্ষেত্ৰত, যে টাইম এণ্ড ৱৰ্কৰ যিকোনো প্ৰশ্নৰ ক্ষেত্ৰত আপোনালোক অনায়াসে অংকবোৰ কৰিব পাৰিব। আছে যে নজন মানুহে কোনো এটা কাম পঁচিছ দিনত সম্পূৰ্ণ কৰিব পাৰে। এতিয়া বাক্য দুটা চাব লাগিব আমি, কেইটা বাক্য আছে প্ৰশ্নত, ধৰি বাক্য দুটা প্ৰশ্ন আছে। এইটো প্ৰথম বাক্য, নজন মানুহে কোনো এটা কাম পঁচিছ দিনত সম্পূৰ্ণ কৰিব পাৰে, এইটো প্ৰথম বাক্য। দ্বিতীয় বাক্যটো চাব লাগিব এতিয়া, দ্বিতীয় বাক্যত কি আছে, সেই কামটো যদি পোন্ধৰজন মানুহে কৰে তেন্তে কিমান দিনত কামটো সম্পূৰ্ণ কৰিব। ইয়াৰ বাবে এটাই ছুপাৰ ট্ৰিক, সেইটো হৈছে এম টু ইনটু ডি টু, ফৰ্মুলা হৈছে কি, এম টু ইনটু ডি টু, হয়নে, ইকুৱেল এম ওৱান ইনটু ডি ওৱান। এই ফৰ্মুলাটো মনত ৰাখক আৰু এনেধৰণৰ এনেধৰণৰ অংক যিয়েই নহওক শুদ্ধ কৰক। কি আছে দ্বিতীয় বাক্যৰ মানুহ, প্ৰথম বাক্যটো ইয়াৰ পৰা ইয়াৰলৈকে, এই দাড়ি দাড়িত প্ৰথম বাক্য শেষ হ'ল, দ্বিতীয় বাক্যটোলৈ চাওঁ, সেই কামটো যদি পোন্ধৰজন মানুহে কৰে, দ্বিতীয় বাক্যত মানুহ কেইজন, পোন্ধৰজন, ফিফটিন। এতিয়া এমটোত কি বহিব, ফিফটিন বহিলে, ইনটু কি উলিয়াব লাগে, কৰে তেন্তে কিমান দিনত কামটো সম্পূৰ্ণ হ'ব, কিমান দিনত, এইটো প্ৰশ্নটো সুধিছে, দিনত কিমান, গতিকে ডি টুটো ডি টুৱে হ'ব, কিন্তু ডি টু দ্বিতীয় বাক্যৰ দিন উলিয়াব লাগে, ইকুৱেল। এতিয়া কি কৰিলে, প্ৰথম বাক্যৰ মানুহ এম ওৱান, প্ৰথম বাক্যত মানুহ কেইজন, নজন মানুহে কোনো এটা কাম পঁচিছ দিনত সম্পূৰ্ণ কৰিব পাৰে, সেইটো প্ৰথম বাক্য। প্ৰথম বাক্যত মানুহ কেইজন, যে নজন মানুহে, প্ৰথম বাক্যত মানুহ নজন, গতিকে এম ওৱানত ন বহিলে, নাইন, ইনটু ডি ওৱান, প্ৰথম বাক্যৰ দিন, প্ৰথম বাক্যৰ দিন কেইটা আছে, নজন মানুহে কোনো এটা কাম পঁচিছ দিনত, এইটো পঁচিছ দিনত, গতিকে ডেটোত বহিলে কিমান, টুৱেণ্টি ফাইভ হ'ল। গতিকে এম টু ইনটু ডি টু ইকুৱেল এম ওৱান ইনটু ডি ওৱান, ডেট মিনছ দ্বিতীয় বাক্যৰ মানুহ পূৰণ দ্বিতীয় বাক্যৰ দিন সমান প্ৰথম বাক্যৰ মানুহ পূৰণ প্ৰথম বাক্যৰ দিন। এতিয়া মাল্টিপ্লাই কৰা, কি হ'ব এতিয়া, ফিফটিন ইনটু ডি টু, আমি দ্বিতীয় বাক্যৰ দিন উলিয়াব লাগে, ইয়াতে ডি টু থৈ দিছোঁ, এইটো ডি টু, ডি টু থৈ দিছোঁ। এতিয়া এই দুটা পূৰণ কৰিব লাগে, ন আৰু পঁচিছ পূৰণ কৰিলে কিমান হ'ব,
9 আৰু 25 দুটা মাল্টিপ্লাই করলে 9 25 গুণ কি হব 225 225 এই পূরণ করে চাই লব 25 × 9 এটা পূরণ করে চাই লব 225 ওলাব এখানে মই করে দিয়া নাই নিজে করে চাব এতিয়া এফালে 15 পূরণ কি আছে ডি টু সমান চিহ্নের এফালে পূরণ হয়ে থাকলে ইফালে গেলে কি হয় হরণ যেদরে এফালে প্লাস চালে ইফালে গেলে মাইনাস এফালে মাইনাস থাকলে এফালে গেলে প্লাস এনেকে এফালে পূরণ হলে ইফালে গেলে হরণ হব গতি 15 × D2 ডি টু থাকি গেল এটা 15 কি হয়ে আছে পূরণ হয়ে আছে এই 15 ইফালে গেলে কি হব হরণ এই 225/15 এতিয়া এই 15 এ 225 কাটিব লাগে কিমান বার যাব 15 এ 225 কাটিলে 15 × 15 = 225 এই 15 বার যাব 15 এটাকে দ্বিতীয় বাক্যর দিন কিমান হব 15 যদি আপনার পুরনো ঘর নেওতা মুখস্থ নাই তেতিয়া আৰু এটা সহজ উপায় শিকাই দিছো সেই উপায়টো হৈছে মুখস্থ নকৰিব নালাগে নেওতা সিধা এনেকে কৰি লব 225/15 মোৰ নেওতা মুখস্থ আছে মই কৰি দিছো কিন্তু মুখস্থ নাথাকিলে কেনেকে কৰিব যে 15 × 15 = 225 কৰি দিছো সিধাই কাটি দিছো তেতিয়া কি কৰিব লাগিব যদি নেওতা মুখস্থ নাই তেতিয়া চাব লাগিব এককৰ ঘৰত কি আছে তলৰ হৰ হৰৰ এককৰ ঘৰত কি আছে 5 আৰু লবৰ এককৰ ঘৰত কি আছে 5 আছে দ্যাট ইজ মানে কি 5 আছে যদি দুইটা এককৰ ঘৰত যেতিয়া 5 আছে অৰ্থাৎ সেই সংখ্যা দুটা কি হ'ব 5ৰে বিভাজ্য হ'ব মনত ৰাখিব যে যি সংখ্যাৰ এককৰ ঘৰত 0 বা 5 থাকে তাক সেই সংখ্যাটো সদায় 5ৰে বিভাজ্য হয় অৰ্থাৎ 5ৰে হৰণ যায় এতিয়া 5ৰে কাটিয়া 5ৰে কাটিলো 5 × 3 = 15 5 × 3 = 15 হ'ল আকৌ ইয়াক 5ৰে কাটিলো 5ৰে কিমান বাৰ যাব 5 × 4 = 20 হয়নে 5 × 4 = 20 ইয়াত আছে 22 গতিকে দুই ফালে গুচি আহিলে হ'ল 25 5 × 5 = 25 হয়নে এটা হ'ল 45/3 এই 3ৰে 45 কিমান বাৰ এইটো 3 ঘৰ নেওতা জানিলে হ'ল 3 × 15 = 45 3 × 15 এটা 15 বাৰ যাব যদি সেইটোও কৰিব নোৱাৰে তেতিয়াহ'লে আৰু আকৌ কৰিব 3ৰে 15 কাটক 15 কাটক 3ৰে 4 কাটক 3 × 3 ইয়াত 4 আছিলে 1টো ইয়ালে গুচি আহিলে 15 হ'ল গতিকে 3 × 5 = 15 কিমান থাকিলে 15 এইটো এটাকে এইটো হ'ল দ্বিতীয় বাক্যৰ ডিটো কিমান ওলালে 15 এতিয়া যে 9 জন মানুহে কোনো এটা কাম 25 দিনত সম্পূৰ্ণ কৰিব পাৰে সেই কামটো যদি 15 জন মানুহে কৰে তেন্তে কিমান দিনত কামটো সম্পূৰ্ণ কৰিব এটো কিমান দিনত কৰিব এটো 15 দিনত 15 তে অপচন কোনটো আছে চাওক অপচন এ 10 অপচন বি 12 অপচন সি 15 অপচন ডি 9 এটো অবভিয়াসলি কোনটো হ'ব অপচন সি এইটো অপচন সি এটো ডাঙৰ সংখ্যাটো আটাইতকৈ ডাঙৰ সংখ্যাটো 10 12 15 ন ডাঙৰ সংখ্যা কোনটো 15 এইটো হ'ল শুদ্ধ উত্তৰ টাইম এণ্ড ৱৰ্ক সময় আৰু কাম এই সম্পৰ্কীয় প্ৰশ্নবোৰ টেট চি টেট পুলিচ এছ এছ চি জি ডি আৰ্মি এনি টাইপছ অফ কম্পিটিটিভ এক্সামত এই ধরনের প্রশ্ন আহে গতিকে এই ফর্মুলাটো যদি আপনাদের জানি থয় তে আপনাদের কোনো টেনশন না থাকে নো প্রবলেম আপনাদের আমার এই চ্যানেল অধিকারী পিএস রিসার্চ সেন্টার যদি ভাল পায় তেনতে সাবস্ক্রাইব করিবলৈ আর কাষত থকা বেল আইকনটো ক্লিক করিবলৈ না পাহৰিব কারণ এই চ্যানেলটোৱে আপনাক বহুত সহায় করিব পাৰে আর আপনার যি মনৰ ইচ্ছা যে এই পরীক্ষাত পাস করা অকল টেট বা অসম পুলিশ বুলি নহয় আহি থকা যি কোনো ধরনের কম্পিটিটিভ এক্সামিনেশন আৰু ভৱিষ্যতলৈ UPSC আৰু ICS পৰীক্ষাৰ বাবেও এই চেনেলত আমি আলোচনা কৰিম মুঠৰ ওপৰত যিকোনো ধৰণৰ কম্পিটিটিভ পৰীক্ষাৰ বাবে আমি এই চেনেলত আপোনালোকক পাৰ্যমানে সহায় কৰিবলৈ প্ৰস্তুত আছোঁ গতিকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ ইমানেই যায়।